নমস্কাৰ বন্ধুসকল নলেজ অনলৈ মই আপোনালোকক স্বাগতম জনাইছো আজি মই আপোনালোকক বেচেলৰ ভকেশন কোর্সটোৰ ওপৰত এটা ধাৰণা দিব লৈছো আহি থকা বছৰত এই কোর্সটোৱে যথেষ্ট পৰিমাণে ছাত্ৰ-ছাত্ৰীক আকৰ্ষিত কৰিবলৈ সক্ষম হ'ব যেহেতু ক্লাছ 12ৰ ফাইনাল পৰীক্ষা ইতিমধ্যে শেষ হৈছে আৰু বহুতো ছাত্ৰ-ছাত্ৰীয়ে এই কোর্সটোৰ বিষয়ে জানিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে সেয়ে সকলোৱে বুজি পোৱাকৈ সহজ ভাষাত মই এই ভিডিঅটো আপোনালোকৰ ওচৰলৈ লৈ আহিছো এই ভিডিঅটোৰ জৰিয়তে মই আপোনালোকক বিভক কোর্সটোনো কি কেনেকৈ পঢ়িব পাৰি কি বিষয়ত এই কোর্সটো পঢ়িব পাৰি অসমৰ কোন মহাবিদ্যালয়ত এই কোর্সটো চলি আছে এই সকলোবোৰ থুনমূলকৈ আপোনালোকৰ ওচৰত দাঙি ধৰিম আহকচোন তেতিয়াহ'লে আমি ভিডিঅটো আৰম্ভ কৰোঁ বিভক কোর্স ডিটেইলস এতিয়া কোর্স নেম বেচেলৰ ভকেশন বিভক মানে হল বেচেলৰ ভকেশন স্টাডিজ অৰ বেচেলৰ ভকেশন এই ভকেশন শব্দটোৰ অৰ্থ হৈছে বৃত্তিমূলক বা কাৰিকৰী কাৰিকৰী বিদ্যাৰ যোগেদি ছাত্ৰ-ছাত্ৰীসকলক নিজা ব্যৱসায় বা ক্ষুদ্ৰ উদ্যোগ স্থাপনৰ যোগেদি স্বাৱলম্বী কৰি তুলিব বিচৰাটোৱেই হৈছে এই কোৰ্চটোৰ মূল উদ্দেশ্য এই উদ্দেশ্য আগত ৰাখি ভাৰত চৰকাৰে স্কিল ডেভেলপমেণ্ট ট্ৰেইনিঙৰ জৰিয়তে ভাৰতৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ নিৰীক্ষণত এই কোর্সটো চলাই আছে বর্তমান আমাৰ অসমত গুৱাহাটী ইউনিভাৰ্চিটি আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ নিৰীক্ষণত এই কোর্সটো চলি আছে আৰু ই দুইখন ইউনিভাৰ্চিটিৰ দ্বাৰা স্বীকৃত হৈছে এই কোর্সটো থিয়ৰিটিকেল বা তত্ত্বীয় থিয়ৰিটিকেল শব্দৰ অৰ্থ তত্ত্বীয় বা থিয়ৰিটিকেল জ্ঞান লাভ কৰাৰ উপৰিও ব্যৱহাৰিক দিশতো যথেষ্ট জ্ঞান লাভ কৰিব পাৰি ফলত কোর্সটো শেষ হোৱাৰ লগে লগে যিকোনো ধৰণৰ ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানত কৰ্মলাভ কৰাটো আপোনালোকৰ সহজ হৈ পৰে এই ক্ষেত্ৰত মই চৰকাৰী চাকৰিৰ বিষয়ে ক'বলৈ নাযাওঁ কাৰণ ডিগ্ৰী পাছ কৰি দিব পৰা যিকোনো চাকৰি প্ৰৱেশ পৰীক্ষাৰ কাৰণে নিৰ্দিষ্ট দিশত কিছু অধ্যয়ন কৰিবই লাগিব সেয়া আপুনি লাগিলে বিভক কৰক বা বি এ কৰক বা বি এছ চি কৰক বি বি এ বি চি এ বি টেক যিয়ে নকৰক কিয় গতিকে কিবা এটা নিৰ্দিষ্ট এটা লাইনত চৰকাৰী চাকৰিৰ কাৰণে পঢ়িবই লাগিব এতিয়া আহিলো কোর্স লেভেল নহয় ই এটা গ্ৰেজুৱেট কোর্স গ্ৰেজুৱেট লেভেল কোর্স বা 3 ইয়াৰ্ছ ডিগ্ৰী কোর্স বুলি ক'লেও ভুল নহয় যিটো এইচ এছ পাছ কৰাৰ পিছত পঢ়িব পৰা যায় যিকোনো ষ্ট্ৰীমৰ ষ্টুডেণ্ট মানে আৰ্টছ হওক বা ছায়েন্স হওক বা কমাৰ্চ হওক কোনো কথা নাই সকলোৱে পঢ়িব পাৰে দ্বিতীয়তে এই কোর্সটো কৰি উঠাৰ পিছত আৰু যদি উচ্চ শিক্ষা ল'ব বিচাৰে তেতিয়াহ'লে এম ভক কৰিব পাৰে নহ'লে এম বি এ কৰিব পাৰে ভাৰতৰ বিভিন্ন বিশ্ববিদ্যালয়ত তৃতীয়তে যদি কোনো ডিগ্ৰী পাছ কৰা ছাত্ৰ ছাত্ৰীয়ে এই কোৰ্চটো কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকে বিভক নকৰি ডাইৰেক্ট এম ভক বা মাষ্টাৰ ভকেশ্যন কোৰ্চ কৰিব পাৰে এতিয়া কোৰ্চ দিওঁ চাওঁ কোৰ্চ ডিউৰেশ্যনটো হৈছে 3 বছৰ বি এ বি এছ চি বি কম বি বি এ বি চি আদি যিবিলাক কোৰ্চ আছে ভাৰতত যিবিলাক কোৰ্চ বৰ্তমান চলি আছে যিবিলাক পপুলাৰ কোৰ্চ গোটেইবিলাকে 3 বছৰীয়া কোৰ্চ হয় এই একেধৰণে আমাৰ এই বিভক কোৰ্চটো 3 বছৰীয়া কোৰ্চ হিচাপে ইয়াক খোলা হৈছে তাৰপিছত এক্সামিনেশ্যন টাইপ এক্সামিনেশ্যন হৈছে ছেমিষ্টাৰ হিচাপত বৰ্তমান প্ৰায় বছৰেকীয়া যিটো 3 বছৰীয়া আগতে আছিলে আমাৰ ডিগ্ৰী কোৰ্চ সেইটো উঠিয়ে গৈছে ক'বলৈ ক'ব পাৰি গতিকে ছেমিষ্টাৰ ছিষ্টেম হ'ল 6টা ছেমিষ্টাৰ ইয়াৰ ভিতৰত যদি প্ৰথম 2টা ছেমিষ্টাৰ শেষ কৰা হয় তেতিয়াহ'লে 1 ইয়াৰ ডিপ্ল'মা এখন পায় যদি কোনোবাই আৰু নকৰে তাৰপিছত তেনেকৈ ধৰা হ'ল মানে যদি কোনোবাই ষ্টুডেণ্টে প্ৰথম 2টা ছেমিষ্টাৰ কৰিলে তাৰপিছত কিবা অসুবিধাত পৰিলে বা চাকৰি পাই গ'ল আজিকালি এইচ এছ পাছ কৰাৰ পিছত যথেষ্ট চাকৰি আছে চাকৰি পাই গ'ল তেতিয়াহ'লে তেওঁ যদি কোৰ্চটো এৰিব লগা হয় ধৰা হ'ল তেওঁ 1 বছৰ কমপ্লিট হৈ গ'ল 2টা ছেমিষ্টাৰ কমপ্লিট হৈ গ'ল তেতিয়াহ'লে তেওঁ 1 ইয়াৰ ডিপ্ল'মা চাৰ্টিফিকেট লাভ কৰিব আকৌ একেধৰণে যদি কোনোবাই 2 বছৰ কৰিলে কোৰ্চটো 2 বছৰ কৰি তেওঁ এৰিব লগা হ'ল তেতিয়াহ'লে তেওঁ লাভ কৰিব এডভান্স ডিপ্ল'মা বিভক এডভান্স ডিপ্ল'মা বিভকৰ ওপৰত আৰু কোনোবাই যদি গোটেই সম্পূৰ্ণ কোৰ্চটোৱে শেষ কৰি দিয়ে তেতিয়াহ'লে তেওঁ ডাইৰেক্ট ডিগ্ৰী লাভ কৰিব নৰ্মেল ডিগ্ৰী চাৰ্টিফিকেটৰ নিচিনা তেওঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা ডিগ্ৰী চাৰ্টিফিকেট লাভ কৰিব ইয়াৰ উপৰিও এই কোৰ্চটোৰ আন এটা উল্লেখযোগ্য দিশ হৈছে যে ছেক্টৰ স্কিল কাউন্সিল অফ ইণ্ডিয়াই নিজাকৈ কিছু পৰীক্ষা অনুষ্ঠিত কৰে যিকেইটা পৰীক্ষাত বিভকৰ ষ্টুডেণ্টখিনি বহিব পাৰে আৰু এই ছাত্ৰ-ছাত্ৰীসকলে যিসকলে মানে এই পৰীক্ষাটোত যোগ্যতা অৰ্জন কৰে তেওঁলোকে যোগ্যতামূলক চাৰ্টিফিকেট এখন অতিৰিক্তভাৱে লাভ কৰে
সেই ধৰণৰ পৰীক্ষা হ'ব টোটেল চাৰিটা। গতিকে চাৰিখন চাৰ্টিফিকেট তেওঁলোকে যোগ্যতা মাপক হিচাপে এক্সট্ৰাকৈ লাভ কৰে, যিটোৱে এই তিনি বছৰীয়া কোৰ্চটো শেষ হোৱাৰ লগে লগে কৰ্মসংস্থাপন হোৱাত বা কৰ্মসংস্থাপন হোৱাত যথেষ্ট সহায়ক হয়। এই এক্সট্ৰা চাৰ্টিফিকেটকেইখন, তিনিখন মানে ডিগ্ৰী চাৰ্টিফিকেট থকাৰ উপৰিও আৰু চাৰিখন এক্সট্ৰা চাৰ্টিফিকেটৰ পৰীক্ষা তেওঁলোকে দিব পাৰে আৰু ল'ব পাৰে। ইয়াৰ পিছত আহিলোঁ এডমিশ্যন প্ৰচেছটোলৈ। এণ্ট্ৰেঞ্চো হ'ব পাৰে, ক'ৰবাত ক'ৰবাত মেৰিট বেচিছো হয়। আমাৰ অসমত সাধাৰণতে এডমিশ্যন প্ৰচেছটো মেৰিট বেচিছতে হয়। মেৰিট বেচিছ মানে এইচ এছ বা ক্লাছ টুৱেলভৰ পৰীক্ষাত পোৱা মাৰ্কছৰ ওপৰত নিৰ্ভৰ কৰিয়ে এডমিশ্যনটো হয়। আনহাতে অসমৰ বাহিৰৰ কিছুমান মহাবিদ্যালয়ত এণ্ট্ৰেঞ্চ এক্সাম পাতে। কিছু ভাল মহাবিদ্যালয় আছে য'ত এণ্ট্ৰেঞ্চ এক্সাম পাতিহে বিভক কোৰ্চটোৰ কাৰণে ল'ৰা ছোৱালী তেওঁলোকে এডমিশ্যনৰ সুবিধাটো দিয়ে। এলিজিবিলিটি, এলিজিবিলিটি হৈছে কি লিখা আছে, 10+2 উইথ মিনিমাম 50% মাৰ্কছ ফ্ৰম এ ৰিকগনাইজ বোৰ্ড। এই ক্ষেত্ৰত 50% মাৰ্কছটো জেনেৰেল ষ্টুডেণ্টৰ কাৰণে ধৰা হয় আৰু এছ টি এছ টিৰ কাৰণে 40% মাৰ্ক ধৰা হয়। আৰু বোৰ্ড যিকোনো বোৰ্ড হ'ব পাৰে, কিন্তু তেওঁ এখন বোৰ্ডখন স্বীকৃতিপ্ৰাপ্ত বোৰ্ড হ'ব লাগিব। সেয়া লাগিলে চি বি এছ চি, এন চি আৰ টি বা ষ্টেট বোৰ্ড, আমাৰ এ এছ এছ টি চি, যিয়ে নহওক। আৰু মিডিয়ামৰ লগত কোনো কথা নাই, অসমীয়া মিডিয়াম হ'ব পাৰে, ইংলিছ মিডিয়াম হ'ব পাৰে, হিন্দী মিডিয়াম হ'ব পাৰে, কোনো কথা নাই, সকলোৱে পঢ়িব পাৰে কোৰ্চটো। তাৰপিছত কোৰ্চ ফিজ, কোৰ্চ ফিজ পাৰ ছেমিষ্টাৰ এপ্ৰক্স 10,000। আমাৰ বিভিন্ন কলেজৰ কোৰ্চ ফিজটো বেলেগ বেলেগ হয়, গতিকে মই এটা এপ্ৰক্সিমেট ভেলু এমাউণ্ট ইয়াত দি দিছোঁ। যদি আমি বেলেগ পেছাদাৰী কোৰ্চৰ সৈতে তুলনা কৰোঁ, তেন্তে বিভক কোৰ্চৰ খৰচ বাকী বিটেক হওক বা বি বি এ, বি চি এ, পলিটেক বা বি কম আদিতকৈ যথেষ্ট কম হোৱা দেখা যায়, যাৰ ফলত যিটো এটা মানে বেনিফিট এইটো কোৰ্চ পঢ়াৰ। বাৰু এতিয়া আহিলোঁ কোৰ্চ বেনিফিটলৈ। এইটো অতিকে লাগতিয়াল প্ৰশ্ন যে আমি বিভক কিয় কৰিম, যিহেতু বি এ আছে, বি চি এ আছে, বি এ চি আছে, বি কম আছে, বি টেক আছে, বি বি এ, পলিটেক আদিৰ অসংখ্য কোৰ্চ আছে, তেন্তে আমি বিভকনো কিয় কৰিম, এই বিভককনো বাকী কিহে মানে কোনকেইটা কাৰণে বাকীবোৰ কোৰ্চৰ পৰা পৃথক কৰি ৰাখিছে। প্ৰথমটোলৈ আহিছোঁ বাৰু, নট কম্পালচৰি টু কমপ্লিট ফুল 3 ইয়াৰ্ছ ডিপ্ল'মা, এডভান্স ডিপ্ল'মা, ডিগ্ৰী। এইটো হৈছে এই কোৰ্চটোৰ আটাইতকৈ সুবিধাজনক দিশ। ধৰা হ'ল আপোনাৰ প্ৰথম বছৰ কমপ্লিট হোৱাৰ পিছত ক'ৰবাত আপোনাৰ চাকৰি হৈ গ'ল, মই কৈ আহিছোঁ অলৰেডি, এইচ এছ পাছ হোৱাৰ পিছত আজিকালি যথেষ্ট চাকৰি আছে, বেংকতো এইচ এছ পাছ কৰাৰ পিছত সোমাব পাৰি, ক্লাৰ্ক হ'ব পাৰি। ধৰা হ'ল আপোনাৰ তেনেকৈ চাকৰি এটা হৈ গ'ল, তেতিয়া আপুনি কোৰ্চটো সেইখিনিতে এই চাকৰি যোগদান কৰিবলৈ গুচি গ'ল। এই ক্ষেত্ৰত আপুনি এখন ফাৰ্ষ্ট ইয়েৰ ডিপ্ল'মা, 1 ইয়েৰ ডিপ্ল'মা লাভ কৰিব। তাৰপিছত ধৰা হ'ল আপুনি ভৱিষ্যতে পঢ়াৰ কাৰণে সুবিধা আকৌ পালে, আপোনাৰ কোৰ্চটো শেষ কৰিবলৈ মন গ'ল। এই ক্ষেত্ৰত যদি আপুনি ভাবে যে মই কোৰ্চটো কমপ্লিট কৰিম, তেন্তে আপুনি ডাইৰেক্ট চিধাই আহি দ্বিতীয় বৰ্ষত নামভৰ্তি কৰিব পাৰিব। এইটো ক্ষেত্ৰত কোনো ৰেষ্ট্ৰিকশ্যন নাই, কাৰণ যিহেতু আপোনাৰ হাতত অলৰেডি ফাৰ্ষ্ট ইয়েৰ ডিপ্ল'মাখন আছেই। এই সুবিধাটো আপুনি বাকী যিকোনো ডিগ্ৰী কোৰ্চত নাপায়, যে প্ৰথম বছৰ মই কমপ্লিট কৰি ল'লোঁ, মই আৰু পঢ়িব নালাগে। এতিয়া আপুনি আকৌ যদি বেলেগ কোৰ্চৰ ক্ষেত্ৰত আপুনি যেতিয়াই নাহক কিয় আকৌ প্ৰথমৰ পৰা পঢ়িব লাগিব, ফাৰ্ষ্ট ইয়েৰৰ পৰা থাৰ্ড ইয়েৰলৈ। কিন্তু এইটো ক্ষেত্ৰত এইটোৱে ফাৰ্ষ্ট ইয়েৰটো শেষ হ'ল মানে শেষ হ'ল, ই আৰু ঘূৰি নাহে কেতিয়াও। আপুনি ডাইৰেক্ট ছেকেণ্ড ইয়েৰ পঢ়িব পাৰিব, আপুনি একেখন এৰি থৈ যোৱা কলেজতে পঢ়িব পাৰিব, নহ'লে বেলেগ এখন বিভক থকা কলেজত আপুনি পঢ়িবগৈ পাৰিব, কোনো অসুবিধা নাই। অলৰেডি মই চাৰ্টিফিকেটৰ কথাটো কথা কৈয়ে আহিছোঁ, চাৰ্টিফিকেট ছিষ্টেমটোৰ কথা, এবছৰ হ'লে ডিপ্ল'মা, দুটা ছেমিষ্টাৰ শেষ হ'লে, দুবছৰ চাৰিটা ছেমিষ্টাৰ যদি শেষ হয়, দুবছৰ শেষ হয় আপুনি এডভান্স ডিপ্ল'মা, 3 বছৰ শেষ হ'লেতো ডিগ্ৰীয়ে পাব, প্ৰব্লেমে নাই। ইয়াৰ উপৰিও কি হয়, আৰু এটা কথা আছে যে বিভক কোৰ্চ থকা প্ৰায়বোৰ কলেজে বিভিন্ন কোম্পানীৰ সৈতে টাই আপ কৰে, প্ৰায় কৰে। এইটো খবৰ ল'লেই, কলেজবিলাকৰ খবৰ ল'লে, কলেজত যেতিয়া গৈ এডমিশ্যনৰ সময়ত মই খবৰ ল'ব, তেতিয়া নিশ্চয় কলেজৰ প্ৰিন্সিপাল হওক বা সেই বিভক
যিজন মানে কোর্সটোর যিজন থাকিব অর্গেনাইজার তেওঁ সুধিলেও হব, আপনাদের গম পাই যাব যে প্রায় কার লগত আছে, কোন কোম্পানিত যাব পৰা যাব, বিভিন্ন ধরনের সুবিধা থাকে, সেখানে কলেজের পর খবর ললে গম পাওয়া যায় বিভিন্ন কলেজের পর। ইয়ার ফলত কি হয়, ডিগ্রিটা ধর শেষ হওয়ার লগেলগে সেই কোম্পানিত সেই প্রতিষ্ঠানত অতি সোনকালে কর্মসংস্থাপন করার সুবিধা হয়, কর্মসংস্থাপন পাত সুবিধা হয়ে যায়। আর দ্বিতীয় কথা হল 60% প্র্যাকটিক্যাল 40% থিওরি, এই একটা বহুত ইম্পর্টেন্ট পয়েন্ট। সাধারণত ডিগ্রি কোর্স সমূহ 80% থিওরি থাকে বা 20% প্র্যাকটিক্যাল থাকে, আনহাতে এই কোর্সটোত প্রায় 60% প্র্যাকটিক্যাল আর 40% থিওরি বা ব্যবহারিক দিকত জ্ঞান লাভ সুবিধা রাখা হয়েছে। ইয়ার উপরেও কিছু ইন্ডাস্ট্রিয়াল ভিজিট, ইন্ডাস্ট্রিয়াল ট্রেনিং চলে, প্রজেক্ট ওয়ার্ক থাকে, এইবিলাকৰ জড়িয়েও কি হয় ব্যবহারিক দিকত জ্ঞান লাভ করবলে এই কোর্সটা সুবিধা দিছে। তার ফলত কি হয়, শ্রেণীকোঠার বক্তৃতা বা মুখস্থিকরণের উপরতে, মুখস্থিকরণ যেটা আমি সাধারণত করো, জোর নিদি পেলায় হাতে কামে কাম শিকিব পৰা সুবিধাও এই কোর্সটে লড়া ছালীক দিয়ে। তিন নম্বর হচ্ছে ইন্ডাস্ট্রিয়াল ট্রেনিং আর প্রজেক্ট ওয়ার্ক। এই কোর্সট প্রত্যেকটা সেমিস্টারের ছাত্র ছাত্রীক ইন্ডাস্ট্রিয়াল ট্রেনিং লওয়া হয়। ইন্ডাস্ট্রিয়াল ট্রেনিং মানে এটা ভিজিট হয়, এটা এটা হয় ট্রেনিং। ভিজিট এদিনিয়া ভিজিট হয় সাধারণত, ভিজিটর একটা কোম্পানি গলো, কোম্পানির কাম কেন চলে, তার প্রডাকশন এরিয়া, কোয়ালিটি এরিয়া সেবিল চা যায়, লড় ছিল দেখা হয়, তারপর কিছু জ্ঞান লাভ করে যে হাতে কামে দেখে কেন মানুষ তাদের কাম করে আছে, সেইবিল চাই ভিজিট গুছি আহে। ট্রেনিং হয়েছে লড়ি এসপ্তাহর কারণে, 15 দিনের কারণে, এমাহর কারণে, দুমাহর কারণে, তিন মাহর কারণে ট্রেনিং পঠা যায় একটা কোম্পানিলে, যে কোম্পানিট ধরে লো একটা মিল কোম্পানি ট্রেনিং পঠা হল, মিল কোম্পানিত তিন মাহ থাকি হাতে কামে কাম করব স্টুডেন্টজনে, তারপরে স্টুডেন্টজনে কেতিয়াবা কোম্পানিটার পৰা কিবা এটা মানে ধরা হেল্প হিসাবে পয়সা এটা পাবও পারে নাপাবও পারে, সেটা মই ঠিককে কব নোৱাৰো, কিছুমানে দিয়ে। গতিকে এই তিন মাহ স্টুডেন্টজনে বা তিন মাহ ধরে লোক এমাহে হল, এমাহ স্টুডেন্টজনে যে হাতে কামে কোম্পানিটার ওয়ার্কারখিনির সহ কোম্পানিটার প্রডাকশন এমপ্লয়িবিলাকৰ সৈতে, কোম্পানিটোৰ কোৱালিটি এমপ্লয়িবিলাকৰ সৈতে যে কাম কৰিব, তাৰ ফলত সেই বস্তুটোৰ বিষয়ে সেই নলেজটো ষ্টুডেণ্টজনে ডাইৰেক্ট লাভ কৰে, আমাৰ কিতাপত পঢ়া কথাখিনি তেওঁ তাত ডাইৰেক্ট এপ্লাই কৰিবলৈ সুবিধা পায়। সেইটো হৈছে ইণ্ডাষ্ট্ৰিয়েল ট্ৰেনিঙৰ আটাইতকৈ সুবিধাজনক দিশ, যিটো বাকীবিলাক নৰ্মেল 3 ইয়াৰ্ছ ডিগ্ৰী কৰ্চে নিদিয়ে। সেইধৰণে প্ৰজেক্ট ৱৰ্ক থাকে, প্ৰজেক্ট ৱৰ্ক ইয়াৰ ফলতো ল'ৰা ছোৱালীয়ে যথেষ্ট কাম নিজে করবলে সুবিধা পায়, প্রজেক্ট নিজে বনায় আনব লাগে, নিজে আনি নিজে প্রেজেন্টেশন দিব লাগিব, আনি প্রেজেন্টেশন দিয়ার ফলত নিজে কোর্স মানে প্রজেক্টর বিষয়ে, প্রজেক্ট অভিয়াসলি নিজের কোর্সের ভিতরে হব, গতি বেশি জানিবলে সুবিধা পায়। এই সুবিধাও সাধারণত বাকিবিল ডিগ্রি কোর্সে নিদিয়ে, মানে বিটেকর কথা নক, বিটেকে দিয়ে, বাকিবিল ডিগ্রি কোর্সে ইমান নিদিয়ে। ইয়ার এই গোটেখিনির ফলত, এই ট্রেনিংবিল, এই প্রজেক্ট ওয়ার্ক, এই গোটেবিলাকর ফলত কি হয়, ধরা হোক কোর্সটা শেষ হল, তেতিয়া লড়া ছালীবিলাকে যেতিয়া কোম্পানি ইন্টারভিউ দিবলে যায়, এই ইন্ডাস্ট্রিয়াল ট্রেনিং প্রজেক্ট ওয়ার্কবিলাকে স্টুডেন্টজনক সেইখিনি সময় ইন্টারভিউ দিয়ে যথেষ্টখিনি সুবিধা করে, তার ফলত তেওঁ কর্মসংস্থাপন সহজতে পোৱা সুবিধা হয়ে যায়। বর্তমান অসমত যথেষ্ট সংখ্যক ফুড প্রসেসিং কোম্পানি আছে, যিসমূহকে ছাত্র ছাত্রীয়ে প্রত্যক্ষভাবে জ্ঞান লাভ করার সুবিধা এই ইন্ডাস্ট্রিয়াল ট্রেনিংবিলাকে দিছে। এতিয়া আহিলো বিভক কোর্সটো স্পেশালাইজেশনলৈ, কি কি সাবজেক্টত হ'ব পাৰে, ফুড প্রসেসিং, ইনফরমেশন টেকনোলজি, ট্যুরিজম এন্ড ট্রেভেল ম্যানেজমেন্ট, মাস মিডিয়া, মেডিকেল ল্যাব, রিটেল ম্যানেজমেন্ট আর ইনফরমেশন টেকনোলজি, বেংকিং আর ফাইন্যান্সিয়াল সার্ভিস, এন্টারটেইনমেন্ট, স্মল টি গার্ডেন ম্যানেজমেন্ট, বিউটি এন্ড ওয়েলনেস, হসপিটালিটি এন্ড ট্যুরিজম, সফটওয়্যার এন্ড ডেভেলপমেন্ট, কেটারিং এন্ড হোটেল ম্যানেজমেন্ট, থিয়েটার এন্ড স্টেজ ক্রাফ্ট, এনিমেশন এন্ড গ্রাফিক ডিজাইন, ফ্যাশন টেকনোলজি, অর্গেনিক কালচার,
interior design, printing and publication, consumer electronics, mobile communication, tourism aro service industry ya itari bibhinna khetrat bortoman BVoc course choli ase tar bisot ahilo BVoc colleges in Assam akoma kot kot ase BVoc nazia college ase sidewar college ase gohpur college kolyabor college ase adb college nogao nogao college morigao college jagirut college honapur college north guwahati college sbms college kwalkusir khorai ghat college ekhon sangsari ki jane pub kamrup college dakshin kamrup college rongia college mongoldo college nalbari college obhayapuri college bn college khon maybe dhuburi college ei college samuhat bartaman ahomot BVoc course choli ase iar upor kisuman community college ase jot pratham ek bochor diploma course tu choli ase ei khetra jothesto khini community college dibugo university under ase jot 3 bochor course tu nai kintu pratham jitu diploma course ek bochor diploma course tu teloke cholai ase teloke lahe lahe BVoc course tu loi labo almost 10 or 15 khon college community college bartaman dibugo university under choli ase tar bisoy aiso kisuman BVoc top colleges in india ভাৰতৰ কিছুমান টপ কলেজ যিবিলাক বিভক পঢ়িব পাৰি যেনে এইচআৰ কলেজ অফ কমাৰ্চ এণ্ড ইকনমিক্স মুম্বাই ছেণ্ট জেভিয়াৰ্ছ কলেজ মুম্বাই এপিজে কলেজ অফ ফাইন আৰ্টছ জলন্ধৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটি অফ ৰাজস্থান আজমেৰ ছেণ্ট জোচেফছ কলেজ বেংগলোৰ জেছা ছেণ্ট মেৰী কলেজ নিউ দেলহি মাদ্ৰাছ খ্ৰীষ্টিয়ান কলেজ চেন্নাই ইত্যাদি বিভিন্ন ধৰণৰ ভাল ভাল কলেজত ভাৰতৰ ভাল ভাল কলেজত এই কোর্সটো চলি আছে এয়া মাত্র কেইটামান উদাহরণ আৰু বহুত কলেজ আছে যত BVoc কোর্সটো বৰ্তমান চলি আছে বন্ধুসকল মই BVoc কোর্সটো বিষয়ে কবলৈ গলে যথেষ্টখিনি কথা যথেষ্টখিনি ইনফৰমেচন আপোনালোকৰ ওচৰলৈ লৈ আহিলো আপোনালোকক দিলো যদি কিবা কথা থাকে কিবা কোৱেশ্চন থাকে কিবা সুধিবলগীয়া থাকে আমাৰ মোৰ চেনেলটোৰ যিটো মেইল আইডি নলেজ অনলি 2020@gmail.com ফাৰ্ষ্ট পেজত আছে লিখা হয় আপোনালোকে তালৈ মেইল কৰিব পাৰিব যিকোনো ধৰণৰ কুৱেশ্যনৰ কাৰণে আপোনালোকে ইয়াতে মেইল কৰিব পাৰিব ইমেইল আইডি দিয়া আছে নলেজ অনলি 2020@gmail.com আৰু মই ভাবোঁ যে মই যিখিনি ইনফৰ্মেশ্যন আপোনালোকক বৰ্তমান দিলোঁ এইখিনিয়ে বিভাগৰ কাৰণে লাগতিয়াল ইনফৰ্মেশ্যন আৰু ইনফৰ্মেশ্যন লোৱাৰ নিশ্চয় প্ৰয়োজন নাথাকিব বাৰু এতিয়ালৈ আজি থেংক ইউ ক'লো এতিয়া আপোনালোকক আৰু যদিহে ভিডিঅ'ত আপোনালোকে ভাল পায় বা ভাল লাগিল চাই বা ইনফৰ্মেশ্যন যদি আপোনালোকে বিচৰা মতে পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব ধন্যবাদ